নমস্কাৰ বন্ধুসকল, পুনৰ পাছ স্বাগতম জনাইছোঁ মোৰ ফেক আছামী শৰ্মা ইউটিউব চেনেললৈ। আজি এই ভিডিঅ'টোত মই আপোনালোকক হিন্দু আৰু মুছলিমৰ কথা ক'ম। চাওঁ, মই কোনো ধৰ্মৰ এগেইনষ্টত নকওঁ, সকলো ধৰ্মকে মই ৰেচপেক্ট কৰোঁ। সকলো ধৰ্মৰে কিছুমান ভাল গুণ আছে আৰু সকলো ধৰ্মৰ কিছুমান বেয়া গুণো আছে। আৰু যিসকলে নিজৰ ধৰ্মটোৱে শ্ৰেষ্ঠ বুলি ভাবি থাকে তেওঁলোকে নিজৰ ধৰ্মৰ বেয়া গুণটো দেখা নাপায়, আৰু যিসকলে অলপ ওপৰত চিন্তা কৰিছে তেওঁলোকে নিজৰ ধৰ্মৰ বেয়া গুণটো দেখা পায়। হিন্দু আৰু মুছলিমৰ কাজিয়া আজিৰ পৰা বুলিয়েই নহয়, ব্ৰিটিছৰ আগৰ পৰাই। আৰু যেতিয়া ব্ৰিটিছ ভাৰত এৰি থৈ গৈছিল, ব্ৰিটিছৰ এটা গুণ আছে, যেতিয়া কোনোবা এখন দেশ ব্ৰিটিছে এৰি থৈ যায় তেতিয়া ব্ৰিটিছে সেই দেশখনৰ মানুহৰ মাজত কাজিয়া লগাই থৈ যায়। আৰু ভাৰতত হিন্দু আৰু মুছলিমৰ মাজত কাজিয়া লগাই থৈ গৈছিল আৰু তেতিয়াৰ পৰা এতিয়ালৈ কাজিয়া লাগিয়ে আছে। তেতিয়া পাৰ্থক্যটো এটাই, তেতিয়া শাৰীৰিকভাৱে কাজিয়া লাগিছিল, এতিয়া মানসিকভাৱে ছ'চিয়েল মিডিয়াত কাজিয়া লাগি থাকে। চবে নালাগে বাৰু, কিছুমানে লাগে। আৰু আজি সময়ত কাজিয়া লগা মেইন কাৰণটো হৈছে হিন্দু ল'ৰাসকল বা মুছলিমৰ ল'ৰাসকল কিছুমান এনেকুৱা ধৰণৰ গ্ৰুপত থাকে য'ত অকল অপজিট ধৰ্মটোৰ বিষয়ে আলোচনা কৰি থকা হয়, বেয়া গুণটোৱে আলোচনা কৰি থকা হয়। যেনে মুছলমানসকল এনেকুৱা ধৰণৰ গ্ৰুপত থাকে কিছুমানে, হেৰি এনেকুৱা ধৰণৰ গ্ৰুপত থাকে য'ত দুই এজন হিন্দুই কৰা কুকৰ্মৰ কথা আলোচনা কৰি থকা হয় আৰু সেই দুই এজনৰ কাৰণে তাহাঁতে গোটেই জাতিটো বেয়া বুলি ভাবে। ছেইম কথা হিন্দুসকল এনেকুৱা ধৰণৰ গ্ৰুপত থাকে য'ত দুই এজন মুছলমানে কৰা কুকৰ্মৰ কথা আলোচনা কৰা হয় আৰু সেই কুকৰ্মৰ কাৰণে কিছুমানে গোটেই ধৰ্মটোৱে বেয়া বুলি ভাবে, কিছুমানে বুলি কৈ আছোঁ দেই মই। চা, মুছলমানসকলে নিজৰ ধৰ্মটো ভাল বুলি ভাবে আৰু হিন্দু ধৰ্মটো বেয়া বুলি নাভাবে, কিন্তু তাহাঁতৰ সমান বুলি নাভাবে। ছেইম কথা হিন্দু ধৰ্মৰ লোকসকলে নিজৰ ধৰ্মটো ভাল বুলি ভাবে আৰু মুছলিম ধৰ্মটো বেয়া বুলি নাভাবে, কিন্তু তাহাঁতৰ সমান নহয় বুলি ভাবে। এইটো কিন্তু এটা সঁচা কথা হয় দেই। আৰু যি ৰাম মন্দিৰৰ কাজিয়া লাগি আছিল, তাত মুছলমানসকলৰ মতে ৰাম মন্দিৰ মাটিখিনি তাহাঁতৰ আৰু হিন্দুসকলৰ মতে তাহাঁতৰ। ইয়াৰ কাৰণটো হৈছে হিন্দুসকলে হিন্দুৰ ইতিহাসখিনি পঢ়িছে, যিটো কাৰণত সেই মাটিখিনি হিন্দু হ'ব লাগে, আৰু মুছলমানসকলে মুছলমানৰ ইতিহাসখিনি পঢ়িছে, যিটো কাৰণত সেই মাটিখিনি তাহাঁতৰ হ'ব লাগে, সেইকাৰণে কাজিয়া লাগিছিল। আৰু এটা কথা, ভগৱানৰ নামত জীৱ হত্যা দুয়োটা জাতিয়ে কৰে। আমাৰ হিন্দুখিনিয়ে ছাগলী বলি দিয়ে আৰু মুছলমানখিনিয়ে গৰু কোৰবানী দিয়ে। তা হিন্দু আৰু মুছলমানে দুয়োটাই এটা কথাই বিশ্বাস কৰে যে সকলো জীৱৰ সৃষ্টি ভগৱানে কৰিছে বুলি, আৰু আমি সেই জীৱকে ভগৱানে বিচাৰে বুলি ভগৱানৰ নামত হত্যা কৰি আছোঁ। মানে কি, ভগৱানে নিজৰ সন্তানকে নিজৰ সন্তুষ্টিৰ কাৰণে বিচাৰি আছে। আৰু কোনোবাই ক'ব পাৰে যে ভগৱানে বিচাৰে বুলি, ক'ৰবাত লিখা আছে বুলি ক'ব। তো মই কওঁ, যদি ক'ৰবাত লিখা আছে ভগৱানে বিচাৰে বুলি আৰু ক'ৰবাত লিখাও আছে ভগৱানে নিবিচাৰে বুলি, ক'ত লিখা আছে কিন্তু সেইটো মই নাজানো দেই। এটা জাতি মানুহে কেতিয়াবা মাংস খাব বিচাৰে, তো নৰ্মেলি খোৱাটো একো ডাঙৰ কথা নহয়, কাৰণ নৰ্মেলি খাই এটা জাতি মানুহে যিমানকেইটা জীৱ এবছৰত খাব সেইকেইটা জীৱ এদিনতে ভগৱানৰ নামত হত্যা কৰা হয়। সঁচা কথা দেই, শুনি ভাল নালাগিব পাৰে বহুতৰ, মই জানো কথাখিনি শুনি ভাল নালাগিব, কিন্তু অলপ যদি ওপৰত চিন্তা কৰি চাই তো কথাবিলাক এনেকুৱাই। তো ভিডিঅ'টো এইখিনিলৈকে আছিল ছাৰ, জাষ্ট মই মোৰ মনৰ কথা কিছুমান ক'লোঁ, আৰু মই আজি যিটো পজিশ্যনত আছোঁ সেই পজিশ্যনটোত মই এনেকুৱা কথা মই বেলেগৰ আগত ক'ব নোৱাৰোঁ, মই জাষ্ট কেমেৰাৰ আগতহে ক'ব পাৰিছোঁ। তো কোনেও যাতে একো ভুল নুবুজে, নিজৰ ভাইটি বা দাদা হিচাপে মোক ক্ষমা কৰিব নালাগে, জাষ্ট মানৱতা হিচাপত যদি কিবা ভুল কৰিছোঁ ক্ষমা কৰি দিলে হয়। তো বাই বাই।